নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মানিয়া কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই লৈ আহিছোঁ এটা নতুন ধৰণৰ ৰেচিপি, যাৰ নাম হৈছে জিলমিল শাক আৰু মাছৰ জোল। একেবাৰে সহজ আৰু সুস্বাদু খাবলৈ। তো আহকচোন কেনেধৰণেনো মই জোলকণ বনাওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আৰু এইকণ লৈছোঁ ঔটেঙাকণ মই বইল কৰি লৈছোঁ অকণমান আগতীয়াকৈ। আৰু এইকণত মই নিমখ হালধি একো ব্যৱহাৰ কৰা নাই, 2টা চিটি মাৰি সম্পূৰ্ণ বইলেই কৰি লৈছোঁ। চাওকচোন অকণমান কোমল হৈ গৈছে। এইকণ মই পিছত শাকত মোহাৰি দিম। আৰু এয়া চাওকচোন ইমান ধুনীয়াকৈ জিলমিল শাক গজি আছে, একেবাৰে বাৰীৰ, কোনো ইয়াত সাৰ দিয়া হোৱা নাই। আৰু ইয়াৰ মাজে মাজে সেয়া অকণ অকণ খুতৰাও হৈ আছে। আকৌ জিলমিলৰ 2টা ভাগ আছে, এটা অকণমান ৰঙচুৱা নিচিনা, সেইটো নহয়, এইখিনি বগাখিনি। আৰু ইমান ধুনীয়াকৈ হৈ আছে চাওকচোন। এইখিনি মই এতিয়া ধুনীয়াকৈ বুটলি ল'ম। আৰু এয়া চাওকচোন জিলমিল শাকখিনি মই ধুনীয়াকৈ বুটলি আনিলোঁ, ভালদৰে ধুই ল'লোঁ। এই জিলমিল শাকখিনি কুমলীয়া, একেবাৰে ডাঙৰ ডাঙৰ হয়। এইখিনি বৰ ডাঙৰ গছৰ গতে হৈ যায়গৈ তাৰমানে। এতিয়া যিহেতু কুমলীয়া হৈ আছে আৰু ঠাণ্ডা দিনতে এই জিলমিল শাকবিধ পোৱা যায়, কিন্তু আজিকালি বজাৰত যিহেতু আজিকালি বেছিভাগ সময়তে জিলমিল শাক পোৱা যায়, তথাপিতো এইকণ সময়ৰ জিলমিল শাকৰ সোৱাদেই বেলেগ। তো আহকচোন মই এইখিনি এতিয়া সৰু সৰুকৈ কুটি ল'ম। আৰু এই কাঁহীখনতে মই এতিয়া কাটি ল'ম শাকখিনি। যিহেতু শাকখিনি মানে অকণমান সৰু সৰু হৈছে, তো কাটিবলৈ বৰ মিহি কৰিবলৈ অকণমান কষ্ট হ'ব, দীঘলীয়া নহয় যে, বৰ একেবাৰে সৰু কৰি নেপেলাওঁ, অকণমান কাটিম। আৰু জিলমিল শাক খালে কিমান উপকাৰ শৰীৰৰ কাৰণে, সেয়া হয়তো বহুতে জানে, হয়তো কিছুমানে নাজানিবও পাৰে, কিন্তু আপোনালোকে চাবচোন কিমান ভাল জিলমিল শাক খালে। আৰু মই নিজেও বহুত উপকৃত হৈছোঁ এই জিলমিল শাকৰ পৰা। আৰু এই জিলমিল শাক কিন্তু মাইকী মানুহে বোলে খাবই লাগে। মোক এজন ডক্তৰে কৈছিলে বোলে জিলমিল শাকটো খালে বহুত ভাল শৰীৰৰ কাৰণে, আৰু যিসকলৰ কিডনী ষ্ট'ন আছে সেইসকলৰ কাৰণে বোলে জিলমিল শাকটো বহুতেই ভাল। আৰু এনেধৰণে মই গোটেই শাকখিনি কাটি ল'ম, বৰ মিহি কৰি পেলোৱা নাই, এনেধৰণে দিছোঁ, যিহেতু কুমলীয়া সিজিবই। আৰু এইখিনি মই চাওক ধুনীয়াকৈ কাটি ল'লোঁ। আৰু এইকেইটুকুৰা লৈছোঁ মিৰিকা মাছ, আমাৰ পুখুৰীয়ে, নিজৰ ঘৰৰ পুখুৰীয়ে মাছ, একেবাৰে ফ্ৰেছ মাছ। আৰু এইকেইটুকুৰা মই ধুনীয়াকৈ কাটি, ইয়াৰ মাথাটো ৰখা নাই, মাছৰ মাথাটো মই এক্সট্ৰাকৈ বেলেগ কিবা বনাম বুলি ৰাখি থৈছোঁ। আৰু এইকেইটুকুৰা মই ধুনীয়াকৈ নিমখ হালধি সানি লৈছোঁ। আৰু এইকেইটুকুৰা মই এতিয়া অকণমান ফ্ৰাই কৰি ল'ম। আৰু এয়া কেৰাহী এখন মই এতিয়া গৰম কৰি লৈছোঁ, ইয়াতে দিম এতিয়া মিঠাতেল। আৰু তেলখিনি গৰম হৈ গৈছে, এতিয়া মই মাছকেইটুকুৰা ফ্ৰাই কৰি ল'ম। এতিয়া মই মাছকেইটুকুৰা ল' ফ্লেমতে ফ্ৰাই কৰি থাকিম। আৰু এয়া চাওকচোন মোৰ মাছ ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই এখন প্লেটলৈ কাঢ়ি ল'ম। আৰু এই অইলখিনিতে, এই তেলখিনিতে মই এতিয়া দি দিম এইকেইটা পাঁচফোৰণ, মিঠি গুটি অকণমান দি দিম, নহৰু পিচি লৈছিলোঁ এনেধৰণেৰে, আৰু অকণমান দি দিম আদা। এই আদা নহৰুকণ অকণমান ফ্ৰাই কৰি লৈছোঁ, কেঁচা ভাৱটো আঁতৰালৈকে। আৰু ইয়াতে দি দিম অকণমান হালধি, আকৌ অকণমান লৰাই ল'ম। আৰু ইয়াতে এতিয়া দি দিম কাটি লোৱা শাকখিনি। শাকখিনি বনাওঁতে একেবাৰে বহুত যেন লাগে দিওঁতে, কিন্তু পিছত আকৌ অকণমান হৈ পৰে। ভালদৰে এইখিনি লৰাই ল'ম। সেয়া চাওকচোন কমি আহিলেই, শাক যিমানেই বেছিকৈ নলওক একেবাৰে অকণমান হৈ পৰে। আৰু এইখিনি মই এতিয়া প্ৰায় 5 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত মই ঢাকি ৰাখিম। প্ৰায় 5 মিনিটমান হৈ গৈছে, এতিয়া মই অকণমান লৰাই ল'ম। এতিয়া ইয়াত দিম মই সোৱাদ অনুসৰি নিমখ। মই নিমখ প্ৰথমতে ব্যৱহাৰ কৰা নাছিলোঁ, আকৌ অকণমান লৰাই ল'ম। আৰু ইয়াতে মই এতিয়া দি দিম ঔটেঙা কেইটুকুৰা মই একেবাৰে ভাঙি নিদিওঁ, অকণমান হ'লেও অকণমান থেতেলিয়াই দিওঁ। আৰু মই সিজিয়ে আছিলে পূৰা, একেবাৰে শেষত মানে আমি চেপি খাম। আৰু খাওঁতে ইয়াৰ গোন্ধটো যে কিমান ধুনীয়া, সঁচাকৈ এইখিনি শাক অকণো মানে সাৰ নাই, বা আজিকালি বজাৰতো সাৰ নিদিয়া পাচলি একেবাৰে অভাৱ। তো আমি এতিয়া গাঁৱত আছোঁ কাৰণে শাককেইডাল একেবাৰে নিজৰ মতে খাব পাৰিছোঁ। আৰু এতিয়া মই ইয়াত দি দিম পানীখিনি গৰম কৰি থোৱা দেই, পানীখিনি একেবাৰে গৰম হৈ আছিলে। আৰু পানীকণ অকণমান সৰহকৈ দিছোঁ, আপোনালোকে নিজৰ হিচাপত দি ল'লে হ'ল। যিসকলে বেছি লেবৰা খাই ভাল পায় তেওঁলোকে পানীটো কমকৈ দিব। আৰু ইয়াতে মই এতিয়া দি দিম মাছকেইটুকুৰা।
ঘৰৰে পাচলি, ঘৰৰে মাছ। এয়া বনাবলৈও একেবাৰে সহজেই। এইখিনি বনাবলৈও একেবাৰে সহজ। অকণমান সময় প্ৰায় 2-3 মিনিটমান মিডিয়াম ফ্লেমতে ঢাকি ৰাখিম আৰু এয়া ৰেডি হৈ গ'ল চাওকচোন। ইমান ধুনীয়াকৈ উতলি গ'লগৈ আৰু ইয়াৰ গোন্ধটোও বৰ ধুনীয়া হৈছে। এয়া মই ৰেডি কৰি পেলালোঁ আৰু এয়া জোল ৰেডি হৈ গ'ল। আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলিও আশা ৰাখিছোঁ। ধন্যবাদ।